আজি আপোনালোকলৈ এটা মই নতুন ৰেচিপি লৈ আহিছোঁ। দেৱালীৰ শুভেচ্ছা আপোনালোকক সকলোকে মই জনাইছোঁ। দেৱালীৰ কাৰণে মই আজি আপোনালোকলৈ এটা ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে এই বাদাম দি মই আজি আপোনালোকক চকলেট বনাই দেখুৱাম। এই চকলেট আপোনালোকে দোকানত 5 টকা 10 টকা দিও কিনি খায়, কিন্তু মই আজি এই বাদামৰ চকলেটটো আপোনালোকক মই ঘৰত বনাই দেখুৱাম। আপোনালোকেও খাই ভাল পাব আৰু ঘৰৰ সকলোৱে এই চকলেটটো খাই ভাল পাব। আহকচোন মই ৰেচিপিটো আৰম্ভ কৰোঁ। প্ৰথমে মই এনেকৈ এক বাটি বাদাম লৈ লৈছোঁ। বাদামখিনি মই এতিয়া ভাজি ল'ম। এনেকৈ মই পেন বহাই দিছোঁ, পেনখনত মই ভাজি ল'ম। গেছৰ জুই একদম কম কৰি দি মই এইখিনি ভাজি ল'ম। গেছৰ জুই বেছিকৈ দিলে মানে বাদামখিনি পুৰি যাব, সেইটো কাৰণে গেছৰ জুই একদম কমাই দি এনেকৈ ভাজি ল'ব লাগিব। এনেকৈ চাওক, মোৰ এই বাদামখিনি ফাটি গৈছে, এইখিনি মোৰ হৈ গৈছে। এতিয়া মই গেছ বন্ধ কৰি দিম আৰু বাদামখিনি নমাই ল'ম। এনেকৈ মই কাঁহী লৈ লৈছোঁ, কাঁহীত মই এই বাদামখিনি উলিয়াই লৈছোঁ আৰু এই বাদামখিনি অকণমান ঠাণ্ডা কৰি ইয়াৰ বাকলিখিনি মই ধুনীয়াকৈ গুচাই ল'ম। এনেকৈ মই বাদামকেইটা ধুনীয়াকৈ ঠাণ্ডা কৰি মই এনেকৈ ইয়াৰ বাকলিখিনি গুচাই লৈছোঁ আৰু মই এনেকৈ এটা বাতি লৈছোঁ। বাতি লৈ মই এইখিনি এনেকৈ অকণ অকণকৈ ভাঙি দিম। এনেকৈ হৈ গ'ল এইখিনি এতিয়া মই ছাইডত থৈ দিম। এই বাদামৰ চকলেটটো বনোৱাৰ আগতেই কিন্তু আমি এটা কাম কৰিব লাগিব। এনেকৈ ডাঠ কাগজ এখন মই লৈ লৈছোঁ। এই ডাঠ কাগজত মই এনেকৈ ঘিউ সানি লৈছোঁ আৰু তলত এখন সমান কাঁহী লৈ লৈছোঁ আৰু এই এনেকৈ প্লাষ্টিক এখন লৈছোঁ আৰু প্লাষ্টিকতো মই এনেকৈ ঘিউ সানি লৈছোঁ। এতিয়া এইখিনি মই থৈ দিম। আহক মই এতিয়া চকলেটটো বনাই দেখুৱাওঁ। এতিয়া মই গেছ জ্বলাই এনেকৈ পেন বহাই লৈছোঁ। মই গুড় লৈ লৈছোঁ। গুড়খিনি মই এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। এনেকৈ সৰু সৰুকৈ কাটি ল'লে মানে ধুনীয়াকৈ বস্তুখিনি সোনকালে হৈ যাব আৰু বেছি গেছৰ খৰচ নহয় বা বেছি সময় নালাগে। এতিয়া মই এনেকৈ পেনখন লৈ লৈছোঁ। পেনত মই এইখিনি এতিয়া দি দিছোঁ। আপোনালোকেও এনেকৈ সৰু সৰুকৈ কাটি ল'ব গুড়খিনি। এতিয়া মই ইয়াত দি আছোঁ 1 চামুচ পানী। এইখিনি গেছৰ জুই কম কৰি মই এইখিনি লৰাই থাকিম। দেখিছে গুড়খিনি ধুনীয়াকৈ হৈ আহিছে। এইখিনি মই লাহে লাহে এনেকৈ লৰাই থাকিম। গেছৰ জুই কিন্তু একদম কমাই দিছোঁ। আপোনালোকেও গেছৰ জুই বেছি নিদিব। এনেকৈ মোৰ হৈছে গুড়খিনি। এতিয়া মই আপোনালোকক দেখুৱাই আছোঁ। এনেকৈ মই 1 বাটি পানী লৈ লৈছোঁ। পানীত মই আপোনালোকক দেখুৱাওঁ। এনেকৈ মই লৈ লৈছোঁ আৰু অকণমান সময় পিছত মই এইখিনি চাম। এইখিনি মোৰ এনেকৈ টান হৈ গৈছে। এইখিনি মোৰ এনেকৈ টান হৈ গৈছে। এতিয়া মই ইয়াত ঘিউ দিম। ঘিউ মই দিছোঁ 2 চামুচ। এইখিনি আকৌ অকণমান সময় লৰাই মই বাদামখিনি এতিয়া ইয়াত দি দিম। এই গুড়খিনি মোৰ হৈ গৈছে। মই এতিয়া ইয়াত এই বাদামখিনি যে ভাজি থৈছিলোঁ এইখিনি এতিয়া দি দিম। দি মই এইখিনি ভালদৰে মিলাই ল'ম। এনেকৈ এইখিনি মিলোৱা হৈ গৈছে। মই এতিয়া গেছৰ জুই বন্ধ কৰি দিম। দি মই এইখিনি তৎক্ষণাত নমাই ল'ম। এতিয়া মই এনেকৈ লৈ ল'ম। আগতে এনেকৈ ঘিউ সানি থৈ দিছিলোঁ যে মই এনেকৈ বাটাৰ পেপাৰ, তাতে মই এইখিনি লৈ লৈছোঁ। এতিয়া মই এইখিনি সোনকালে এনেকৈ চামুচ এখন লৈ মই এইখিনি ধুনীয়াকৈ মেলি দিম। এতিয়া মই এই আগৰ এই পলিথিনখন, ঘিউ সানি থোৱা পলিথিনখন ইয়াৰ ওপৰত দি দিছোঁ আৰু মই এতিয়া এনেকৈ বেলনি বাৰী এডাল দি এইখিনি মিলাই ল'ম। ধুনীয়াকৈ বেলি ল'লোঁ। এতিয়া মই এই ওপৰৰ পলিথিনখন এৰুৱাই দিম। চাওক, দেখিবলৈ ভাল হৈছে আৰু কি ধুনীয়া এটা চাইনিং হৈছে। এতিয়া মই এইটো গৰমে গৰমে কাটি দিম।
এনেকৈ গৰমে গৰমে কাটি দিম। আপোনালোকে এনেকৈ গৰমে গৰমে কাটিব, নহ'লে ঠাণ্ডা হৈ গ'লে কাটিবলৈ নোৱাৰিব। কাটি লৈছোঁ। এনেকৈ কাটি আপোনালোকেও এনেকৈ কাটি ল'ব। তেতিয়া ঠাণ্ডা হ'লে মানে ধুনীয়াকৈ এইখিনি এৰুৱাব পাৰিব, ভাঙি ভাঙি যাব তেতিয়া। এনেকৈ ভাঙি মই গোটেই বাদামৰ এই মিঠাইখিনি, চকলেটখিনি আপোনালোকক মই এখন কাঁহীত সজাই ধুনীয়াকৈ দেখুৱালোঁ। এনেকৈ দেখুৱালোঁ আৰু দেখিবলৈও ভাল হৈছে, দেখিবলৈ ধুনীয়া এটা শ্বাইনিং হৈছে। আৰু মই আপোনালোকক এক টুকুৰ ভাঙি দেখুৱাই আছোঁ। এনেকুৱা টান হৈছে। আপোনালোকে এনেকৈ ঘৰত বনাই খাব আৰু খায়ো খুব ভাল লাগে। একদম কম সময়ৰ ভিতৰতে এই ৰেচিপিটো মই আপোনালোকক বনাই দেখুৱাইছোঁ। আপোনালোকেও এনেকৈ বনাই খাব আৰু খাই ভাল পালে মোক আপোনালোকে কমেণ্ট কৰি জনাব। আৰু মোৰ এই ৰেচিপিটো চাই যদি ভাল পায় তেতিয়াহ'লে প্লিজ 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 এটা ছাবস্ক্ৰাইব কৰি দিব আৰু লগত বেল আইকনটো দবাই দিব, যাতে মোৰ পৰা আপোনালোকে নতুন নতুন ৰেচিপিসমূহ পাই থাকে। আৰু মোৰ এই ৰেচিপিটো সম্পূৰ্ণ চোৱাৰ কাৰণে মোৰ ফালৰ পৰা আপোনালোকক অশেষ ধন্যবাদ।